উভয়াবলী ছাত্ৰ-ছাত্ৰীসকল, বিজ্ঞানৰ ক্লাছলৈ সবকে স্বাগতম জনাইছোঁ। তো ছাত্ৰ-ছাত্ৰীসকল, আমি আজি কি পঢ়ি আছোঁ কেইটামান উদাহৰণৰ সৈতে আমি চাওঁ। হা, চোৱা তোমালোকে কি দেখা পাইছে স্ক্ৰীণত? হাবি এখন হয়নে? আৰু এই হাবিত কি আছে? বেলেগ বেলেগ ধৰণৰ জীৱ-জন্তু দেখা পাইছা হয়নে? কি কি দেখা পাইছা? ভেৰি গুড। হাতী দেখিছোঁ, কি দেখিছোঁ, জিৰাফ দেখিছোঁ, চৰাই দেখিছোঁ, হৰিণা দেখিছোঁ হয়নে? বেলেগ বেলেগ ধৰণৰ জীৱ জন্তু একেলগে কি কৰিছে? হাবিত বসবাস কৰি আছে। চ' হাবিত কি কৰিব লাগে? হাবিত যিহেতু সকলো জীৱ জন্তু কি কৰিছে, সকলো জীৱ জন্তুৱে মিলি সভা এখন আয়োজন কৰিছে। চোৱা, সভাত কি কৰিছে? চবকে মাতিছে, আৰু চবকে মাতি কি কৰিছে, দুটা দলত ভাগ কৰিছে। চোৱা, ইয়াত দুটা দল আছে, আৰু দুটা দলত দুজন কি ৰাখিছে, সভাপতি ৰাখিছে। কাকা? মৌমাখিজনী আৰু চৰাইজনী। তাৰপিছত কি কৰিছে, দুটা দলত ভাগ কৰিছে, কিয়? কাৰণ এই দুটা দলে কি কৰিব, বেলেগ বেলেগ কাম কৰিব হয়নে? সভা এখনত বহুত কাম থাকিব, সেই কামবোৰ কি কৰিছে, দুটা দলত ভাগ কৰি দিছে, যে তুমি এইটো দলে, এ দলে এটা কাম কৰিব, বি দলে আৰু এটা কাম কৰিব। তেতিয়া কি হ'ব, কামবোৰ সুচাৰুৰূপে হ'ব হয়নে? চোৱা, ইয়াতে কি কৰিছে, আলোচনা কৰিছে কি কি কাম কৰিব লাগিব। তাৰপিছত চোৱা কি কৰিছে, এই চৰাইজনীৰ দলৰ যোনবোৰ জীৱ জন্তু আছে সেইবোৰক আকৌ সেই চৰাইজনীয়ে কৈ দিছে কোনে কি কাম কৰিব। তাৰপিছত এই মৌমাখিজনীৰ দলৰ যোনবোৰ জীৱ জন্তু আছে, এই মৌমাখিজনীয়ে ভগাই দিছে কামবোৰ। তাৰপিছত চবে নিজৰ নিজৰ কাম কৰা আৰম্ভ কৰিলে। চোৱা, নিজৰ নিজৰ কাম কৰি আছে। চ' কি কৰি আছে, ইয়াতে খানা বনাই আছে হয়নে? তাৰপিছত ইয়াতে কি কৰি আছে, কি কোনে কোনে আহিব, ইয়াতে কি কৰিব, নাম লিখিব হয়নে, কোন কোন উপস্থিত থাকিব সভাত। তাৰপিছত কি কৰিছে, হাতীয়ে দুজনীক, দুজন সভাপতিক সুধিছে যে তোমালোকৰ কামবোৰ কেনেকে কৰি আছা, কি কি কাম হ'ল এইবোৰ সুধিছে। তাৰপিছত দুটাই কৈছে। তাৰপিছত ইয়াতে কি ক'লে, এই কি ক'ল, এই পখিলাজনীয়ে, এই মৌমাখিজনীয়ে যোনবোৰ কাম কৰিছে এইবোৰ ভালদৰে হৈছে, সেইকাৰণে চৰাইজনী কি হ'ল, অকণমান চিন্তাত পৰিল যে মোৰ কামবোৰ এতিয়ালৈকে হোৱা নাই। তাৰপিছত কি কৰিলে, এই মৌমাখিজনীয়ে চৰাইক কি কৰিলে, বুদ্ধি দিলে। কি বুদ্ধি দিলে, যে এনেকে কামবোৰ কৰিব লাগিব, এনেকে কাম কৰিলে আমি কি কৰিব পাৰিম, সোনকালে কৰিব পাৰিম। আৰু এই কামবোৰ ক'ৰ পৰা শিকিছে, মৌমাখিজনীয়ে কৈছে যে আমাৰ জীৱনতো আমি কি কৰোঁ, আমাৰ মাজত কি থাকে, আমাৰ মাজত মিলা প্ৰীতি আছে, আৰু এই মিলা প্ৰীতিৰে কি কৰোঁ, আমি কামবোৰ ভগাই লওঁ হয়নে, আৰু তেতিয়া কি হয়, কামবোৰ সুচাৰুৰূপে হৈ যায়। চ' ইয়াত চাইছা তোমালোকে, চ' কি কৰিছে, সভা ধুনীয়াকে সজাইছে হয়নে, সজাই মেলি চব ৰেডি, কামবোৰ চব শেষ হৈ গ'ল, আৰু কি কৰিলে চোৱা, সেই সিংহক বনৰ ৰজা পাতিলে হয়নে? চ' আমি ইয়াত কি গম পালো, যে ইয়াত কাম এটা বা সভা এটাত কি কৰিছে, চবে মিলি বেলেগ বেলেগ কাম কৰিছে, আৰু তাৰপিছতে কি কৰিছে, ইয়াত এই সভাখন সুচাৰুৰূপে কৰিব পাৰিছে, আৰু তাৰপিছত এই সভাত কি কৰিছে, সিংহক ৰজা পাতিছে হয়নে? চ' কামবোৰ আমি কি কৰিব লাগে, এনেকে মিলা প্ৰীতিৰে কৰিলে আমি কি কৰিব পাৰোঁ, অতি সোনকালে কৰিব পাৰোঁ হয়নে? চ' ইয়াত আমি দেখা পালো যে কামবোৰ সুচাৰু ৰূপে হৈ গ'ল। তাৰপিছত লাষ্টত খানা খালে আৰু চবে ঘৰত গুচি গ'ল। তাৰপিছত চোৱা, এতিয়া কি কৈছে, যে মৌমাখিজনীয়ে কৈছে যে আমাৰ মৌচাকত কি আছে, তিনি ধৰণৰ মৌমাখি থাকে হয়নে? কিছুমান মৌমাখিয়ে কি কৰে, ফুলৰ মৌ চুহে হয়নে, আৰু কিছুমানে কি কৰে, কণী পাৰে, আৰু কিছুমানে সৰু পোৱালিবোৰক ৰক্ষণাবেক্ষণ দিয়ে। তেনেকে আমি আমাৰ মাজত কামবোৰ ভগাইলোঁ। তেনেদৰে আমাৰ দেহ, মানুহৰ দেহ বা প্ৰাণীৰ দেহ হয়নে, আমাৰ প্ৰাণীৰ দেহত সঁচাই কিছুমান কাম চলি থাকে, যেনে আমি উশাহ লৈছোঁ হয়নে, উশাহ লৈছোঁ, নিশাহ এৰিছোঁ, তাৰপিছত আমি খাদ্য গ্ৰহণ কৰিছোঁ, এই খাদ্যবোৰ কি হ'ব লাগিব, পাচন হ'ব লাগিব হয়নে, আৰু আমাৰ গোটেই দেহত কি হ'ব লাগিব, পাব লাগিব গোটেই দেহত হয়নে, নহ'লে আমাৰ কেনেদৰে বিকাশ আৰু বৃদ্ধি হ'ব। চ' আমাৰ দেহত কি হয়, কিছুমান কাম
চলি থাকে, যেনেকুৱা চোৱা ইয়াত কি কৰিছে, কি চলি আছে, আমি কি দেখা পাইছো, এইটো কি তন্ত্ৰ, কি তন্ত্ৰ বুলি ক'ব পাৰো, এইটো আমি ৰক্ত পৰিবহণ তন্ত্ৰ, হয়নে? ইয়াত কি হৈ আছে, গোটেই শৰীৰত ৰক্ত পৰিবহণ হৈ আছে, আৰু কোনে সহায় কৰিছে ৰক্ত পৰিবহণত, মেইন অংগটো কোন, হৃদপিণ্ড, হয়নে? হৃদপিণ্ডই গোটেই শৰীৰক ৰক্ত সঞ্চালন কৰাত সহায় কৰিছে। চ' আমি দেখা পালো ৰক্ত পৰিবহণ তন্ত্ৰ। আৰু কি কি তন্ত্ৰ থাকে আমাৰ দেহত ক'ব পাৰিবানে? ভেৰি গুড, ইয়াত কি দেখা পাইছো, স্নায়ুতন্ত্ৰ, হয়নে? স্নায়ুতন্ত্ৰত কি থাকে, স্নায়ু কোষ থাকে, হয়নে? আৰু এই স্নায়ু কোষে কি কৰে, উদ্দীপনাবোৰ আমাৰ শৰীৰত বাহিৰৰ পৰা কঢ়িয়াই নিয়ে, হয়নে? তাৰপিছত আমি কি দেখা পাইছো, হাড়, হয়নে? এই হাড় বা কঙ্কাল তন্ত্ৰ আমাৰ গোটেই দেহটোক গঠন প্ৰদান কৰে, হয়নে? চ' এই হাড়ে আমাক কি কৰে, বাহিৰৰ আঘাতৰ পৰা ৰক্ষা কৰে, আমাৰ ভিতৰৰ আভ্যন্তৰীণ অংগবোৰক, আৰু কি কৰে, আমাৰ দেহক গঠন প্ৰদান কৰে। তাৰপিছত দেখা পাইছো মাংসপেশী, হয়নে? এই মাংসপেশীয়ে কি কৰে, আমি বিভিন্ন কাৰ্যকলাপ কৰিবলৈ আমি কি কৰোঁ, মাংসপেশীৰ সহায় লওঁ, হয়নে? তাৰপিছত আমি দেখা পাইছো পাচন তন্ত্ৰ। পাচন তন্ত্ৰত কি থাকে, বহুত অংগ থাকে, হয়নে? এই পাচন তন্ত্ৰত কি হয়, আমাৰ খাদ্যৰ পাচন হয়। তাৰপিছত আৰু কি দেখা পাইছো, শোষণ তন্ত্ৰ। চ' এই গোটেইবোৰ তন্ত্ৰ আমাৰ দেহত কাম কৰি আছে, হয়নে? এতিয়া হা আমি আলোচনা কৰো পাচন তন্ত্ৰৰ কথা। চ' পাচন তন্ত্ৰত কি কি অংগ থাকে, ভেৰি গুড, ইয়াত দেখা পাইছা তোমালোকে পাচন তন্ত্ৰত কি দেখা পাইছো, যকৃত, পাকস্থলী, বৃহদান্ত, ক্ষুদ্ৰান্ত, হয়নে? চ' এই গোটেইবোৰ অংগ মিলি কি হৈছে, পাচন তন্ত্ৰ গঠিত হৈছে, হয়নে? চ' পাচন তন্ত্ৰত কি কৰে, এই বেলেগ বেলেগ অংগবোৰে বেলেগ বেলেগ কাৰ্য সমাধা কৰে। চ' এই অংগবোৰ, এতিয়া প্ৰশ্ন হ'ল যে এই অংগবোৰ কিহেৰে গঠিত? চ' তোমালোকে কেতিয়াবা ভাবিছা নাই যে আমাৰ শৰীৰত যে অংগবোৰ আছে এইবোৰ কিহেৰে গঠিত, ভাবিছা কেতিয়াবা? এতিয়া আহা আজিৰ পাঠটোত আমি চাম আমাৰ দেহৰ অংগবোৰ কিহেৰে গঠিত, হয়নে? চ' ইয়াত চাইছা তোমালোকে কি দেখা পাইছা, যকৃত, হয়নে? যকৃত কিহেৰে গঠিত বুলি ক'লে চোৱা কি দেখা পাইছো আমি, ইয়াত কি দেখা পাইছো, এইবোৰ কি কোষ, হয়নে? আমি বিভিন্ন ধৰণৰ বেলেগ বেলেগ প্ৰকাৰৰ কোষ দেখা পাইছো ইয়াত, হয়নে? চ' এই গোটেইবোৰ কি কোষ, কোষৰ সমষ্টি দেখা পাইছো, হয়নে? বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ আকাৰৰ আমি কোষ দেখা পাইছো। চ' এই কোষবোৰে কি কৰে, এই কোষবোৰে কি কৰে, অংগ গঠন কৰে, হয়নে? চ' বিভিন্ন কাৰ্যত কি কৰে, এই কোষবোৰে সহায় কৰে, হয়নে? চ' ইয়াত আমি কি দেখা পাইছো, কোষৰ সমষ্টি, হয়নে? চ' ইয়াত ইয়াত সৰু এই এককটোক আমি কি বুলি কওঁ, কোষ বুলি কওঁ, হয়নে? আমাৰ উদ্ভিদ বা প্ৰাণীৰ শৰীৰবোৰ কিহেৰে গঠিত, কোষেৰে গঠিত। চ' এই কোষবোৰ কোষৰ সমষ্টি, কোষে নিৰ্দিষ্ট কিছুমান একেধৰণৰ কোষ, আৰু কোষৰ সমষ্টিক আমি কি বুলি কওঁ, কলা বুলি কওঁ। চ' আমি এতিয়া নতুন শব্দ এটা পালো, কি শব্দ পালো, কলা। চ' কলা কি, কলা হল কোষৰ সমষ্টি। চ' আজিৰ পাঠটোত আমি কি পঢ়িম, কলাৰ বিষয়ে পঢ়িম, মনত থাকিব, কিহৰ বিষয়ে পঢ়িম, কলাৰ বিষয়ে। চ' আজিৰ পাঠটো কি নাম, কলা। চ' কলা কি বুলি সুধিলে কি বুলি কবা, কলা হল কিছুমান কোষৰ সমষ্টি যিয়ে কিছুমান নিৰ্দিষ্ট কাৰ্য সমাধা কৰে, আৰু এই কোষবোৰ কিছুমান নিৰ্দিষ্ট আকাৰৰ হ'ব, একে আকাৰৰ কোষৰ সমষ্টি যিয়ে নিৰ্দিষ্ট কাৰ্য সমাধা কৰে তাক কি বুলি কোৱা হয়, কলা বুলি কোৱা হয়, মনত থাকিব। আৰু এই কলা শব্দটো ক'ৰ পৰা আহিছে, লেটিন শব্দ টেক্সৰ পৰা, যাৰ অৰ্থ কি, বোৱা। চ' কলা শব্দৰ অৰ্থ বোৱা। এতিয়া আমি বিভিন্ন ধৰণৰ ইয়াত কলা দেখা পাইছো, হয়নে? ইয়াত বেলেগ বেলেগ ধৰণৰ কলা, আৰু এই কলাবোৰ ক'ত থাকে, আমাৰ শৰীৰত থাকে, আৰু এই কলাই কি কৰে, অংগ গঠন কৰে, মনত থাকিব। চ' আমি কি পঢ়ি আছো, কলাৰ বিষয়ে। এতিয়া কি দেখা পাইছা, যে তোমালোকে জানানে যে জীৱ বিজ্ঞানৰ যোনটো শাখাত কলাবিলাকৰ কাৰ্য আৰু আকাৰৰ ওপৰত অধ্যয়ন কৰা হয় তাক কি বুলি কোৱা হয়, হিষ্টলজি বুলি কোৱা হয়। চ' জীৱ বিজ্ঞানৰ যোনটো শাখাত কি কৰে, কলাৰ কাৰ্য আৰু আকাৰৰ বিষয়ে অধ্যয়ন কৰে তাক কি বুলি কোৱা হয়, হিষ্টলজি।
এতিয়া বুজি পালা কলা কি? আমি গম পালো যে আমাৰ অংগবোৰ কলাৰে গঠিত, হয়নে? এতিয়া কিছুমান প্ৰশ্ন আছে তোমালোকৰ বাবে। প্ৰশ্নবোৰ হল যে আমি দেখা পালো যে আমাৰ অংগবোৰ, আমাৰ দেহৰ অংগবোৰ কলাৰে গঠিত। সো উদ্ভিদবোৰৰ ক্ষেত্ৰত কি হয়, এই উদ্ভিদবোৰ কিহেৰে গঠিত কব পাৰিবানে? এই উদ্ভিদবোৰ কিহেৰে গঠিত আৰু উদ্ভিদৰ আমাৰ শৰীৰত দেখা পাইছো বিভিন্ন কাম, হয়নে? আমাৰ বিভিন্ন কাম, আমাৰ শৰীৰৰ পাচন, ৰেচন, তাৰপিছত ৰক্ত সঞ্চালন, সেইবোৰ বেলেগ বেলেগ অংগই সমাধা কৰে, হয়নে? আৰু এই অংগবোৰত কি থাকে, কলা থাকে বেলেগ বেলেগ। সো বেলেগ বেলেগ কলাই বেলেগ বেলেগ কাৰ্য সমাধা কৰে। সো উদ্ভিদৰ ক্ষেত্ৰত কেনেকে সিহঁতৰ কামবোৰ হয়, সিহঁতৰ শ্ৰম বিভাজনবোৰ কেনেকে হয়, এইটো এটা প্ৰশ্ন। সো আমি এতিয়া গম পাম যে লাহে লাহে এই উদ্ভিদৰ দেহত কিহেৰে গঠিত আৰু উদ্ভিদৰ দেহৰ শ্ৰম বিভাজনবোৰ কেনেকে হয়। সো ইয়াত তোমালোকে কি দেখা পাইছা, মেকুৰী এটা দেখা পাইছা, হয়নে? মেকুৰীজনীয়ে কি ধৰিছে, নিগনি, হয়নে? নিগনি খাই, হয়নে? মেকুৰী। সো কি দেখা পাইছো, দৌৰি দৌৰি নিগনি এটা ধৰিছে, হয়নে? তাৰপিছত এতিয়া আমি কি দেখা পাইছো, উদ্ভিদ। কিন্তু উদ্ভিদবোৰ এঠাইৰ পৰা আন ঠাইলৈ যাব পাৰে জানো? নোৱাৰে ন? আমি কি কৰো, প্ৰাণীয়ে খাদ্যৰ কাৰণে, বাসস্থানৰ কাৰণে কি কৰো, এঠাইৰ পৰা আন ঠাইলৈ যাওঁ, হয়নে? আমি গতি কৰো। কিন্তু উদ্ভিদবোৰ কি হয়, এটা ঠাইতে ৰৈ থাকে, হয়নে? উদ্ভিদবোৰ এটা ঠাইৰ পৰা আন ঠাইলৈ গতি কৰিব নোৱাৰে। চ' ইয়াত আমি কি দেখা পাইছো, উদ্ভিদবোৰৰ পাত আছে নেকি? পাত নাই। উদ্ভিদবোৰ কি হৈ আছে, পাতবোৰ নাইকিয়া হৈ আছে। কিন্তু এটা সময়ত কি হ'ব, যেতিয়া বৰষুণ দিব, বৰষুণৰ পিছত আমি কি দেখা পাওঁ, আকৌ এই গছবোৰত নতুন পাত গজে, হয়নে? দেখা পোৱা নে নাই তোমালোকে? সো ইয়াত দেখা পাইছো আমি এই উদ্ভিদবোৰত পাত নাছিলে, কিন্তু আকৌ নতুন পাত পাতৰ সৃষ্টি হ'ল, হয়নে? তাৰপিছত চোৱা, সেউজীয়া হৈ পৰিল উদ্ভিদবোৰ। তাৰপিছত পাতবোৰ হোৱাৰ পিছত কি হ'ব কব পাৰিবানে? তাৰপিছত গছবোৰত ফুল ফুলিব, হয়নে? চোৱা, লাহে লাহে ফুল ফুলিলে, তাৰপিছত ফুলৰ পৰা কি হ'ব, ফল হ'ব, হয়নে? চোৱা, ফল হ'ল, তাৰপিছত ফল পকিলে, হয়নে? চোৱা, আমি কিছুমান পৰিঘটনা দেখা পালো। তাৰপিছত আকৌ বৰষুণ হ'ল, বৰষুণ হোৱাৰ পিছত আকৌ কি হ'ল চোৱা, লাহে লাহে বতৰ পৰিৱৰ্তন হ'ল, আৰু এটা সময়ত কি হৈছে চোৱা, গছৰ পাতবোৰ সৰিবলৈ ষ্টাৰ্ট কৰিলে, আৰম্ভ কৰিলে। চোৱা, পাতবোৰ এতিয়া সৰি সৰি পৰি আছে, হয়নে? চ' আমি দেখা পালো যে উদ্ভিদৰ ক্ষেত্ৰত কি হয়, পাতবোৰ সৰি যায়, আকৌ নতুন পাতৰ সৃষ্টি হয়, আকৌ ফুল ফুলে, আকৌ এটা সময়ত ফল হয়, হয়নে? চ' এইবোৰ আমি দেখা পালো। চ' গ্ৰীষ্মকালত কি হয়, আমি গম পালো যে নতুন পাতৰ সৃষ্টি হয়, হয়নে? তাৰপিছত কি দেখা পাইছো, তাৰপিছত এটা সময়ত কি হয়, গছবোৰত ফুল ফুলে, হয়নে? তাৰপিছত কি হয়, ফল হয়, হয়নে? চ' ফুল আৰু ফলৰ সৃষ্টি কেতিয়া হয়, বসন্ত কালত হয়। তাৰপিছত আমি কি দেখা পাইছো যে বাৰিষা কালৰ শেষত আকৌ কি হয়, আকৌ পাতবোৰ সৰি পৰে, পাতবিলাক শুকান হৈ সৰি পৰে শীতকালৰ শেষত। চ' আমি কি দেখা পালো, বেলেগ বেলেগ ঋতুত বেলেগ বেলেগ পৰিৱৰ্তন দেখা পালো উদ্ভিদবোৰত, হয়নে? কিন্তু এতিয়া প্ৰশ্ন হ'ল যে এই উদ্ভিদবোৰৰ কি থাকে চোৱা, এই উদ্ভিদৰ গা গছৰ ভিতৰত কি আছে চোৱা, ভালদৰে লক্ষ্য কৰা। ইয়াত আমি কি দেখা পাইছো, কোষৰ সমষ্টি দেখা পাইছো, হয়নে? চ' এই কোষবোৰে কি কৰে, কলা গঠন কৰে, আৰু এই কলাই বেলেগ বেলেগ কাৰ্য সমাধা কৰে। চ' এইবোৰ হ'ল কোষত থকা কলা। আৰু এই উদ্ভিদৰ কলাবোৰ কি হয়, মৃত। উদ্ভিদৰ কোষবোৰ মৃত, কিয় মৃত, উদ্ভিদৰ কোষবোৰ মৃত হোৱা কাৰণে সিহঁতে এঠাইৰ পৰা আন ঠাইলৈ যাব নোৱাৰে। চ' উদ্ভিদৰ বেছিভাগ কোষবোৰ কি হয়, মৃত থাকে। সিহঁতে উদ্ভিদৰ দৃঢ়তা প্ৰদান কৰে। আৰু এই মৃত কোষবোৰে কি কৰে, উদ্ভিদৰ বাহিৰৰ অংশখিনি কি হয়, আমি কি জানো, উদ্ভিদৰ বাহিৰৰ অংশখিনি টান হয়, হয়নে? কিয় টান হয়, কাৰণ কোষবোৰ মৃত হয়। মৃত হোৱাৰ কাৰণে কি হয়, উদ্ভিদৰ শৰীৰৰ দৃঢ়তা প্ৰদান কৰে এই কোষবোৰে, মৃত কোষবোৰে। কিন্তু আমাৰ দেহটো ইমান টান নহয়, হয় জানো? ইয়াত চোৱা, ইয়াত কি দেখা পাইছা, শহাপহু এটা দেখা পাইছা, হয়নে? চ' শহাপহুৰ কি আছে, দুটা কাণ আছে ওপৰত এনেকে, হয়নে? চ' চোৱা, এতিয়া ভাবাচোন, শহাপহুৰ কাণ দুটা সৰি পৰে জানো, পাতৰ নিচিনাকে
পৰে কেতিয়াবা দেখা পাইছা নানো তোমালোকে নপৰে ন সো এইটো কেতিয়াও সম্ভৱ নহয় সো প্ৰাণীবিলাকৰ উদ্ভিদৰ দৰে অংগ হেৰুৱাব পাৰে নেকি এইটো যদি প্ৰশ্ন সোধো তেতিয়া কি বুলি ক'বা তোমালোকে পাৰে নোৱাৰে ন ভেৰি গুড কাৰণ আমি কেতিয়াও প্ৰাণীৰ অংগবোৰ হেৰুৱা দেখা নাই দেখিছ জানো এটা সময়ত কোনোবা কুকুৰৰ ভৰি এটা নাইকিয়া হৈ গৈছে এনেকুৱা দেখিছো কাণ এখন নাইকিয়া হৈ গৈছে বা আকৌ গজিছে এনেকুৱা আমি কেতিয়াও দেখা নাই হয়নে চ' আমি এইবোৰ পৰিঘটনা কেতিয়াও দেখা নাই চ' উদ্ভিদৰ দৰে প্ৰাণীবিলাকৰ দৰকাৰ হ'লে অতিৰিক্ত অংগ উৎপত্তি কৰিব পাৰে নেকি ইয়াত চোৱা ইয়াত দুটা কাণৰ জেগাত কি হৈছে চাৰিটা কাণ হৈছে চ' প্ৰয়োজন হ'লে কি হয় দুটাৰ বেছি কাণ উৎপাদন কৰিব পাৰে নেকি প্ৰাণীয়ে নোৱাৰে ন প্ৰাণীৰ ক্ষেত্ৰত এইবোৰ নহয় কিন্তু উদ্ভিদৰ ক্ষেত্ৰত হয় উদ্ভিদে কি হয় উদ্ভিদৰ এটা সময়ত পাত গজে কিন্তু প্ৰাণীৰ ক্ষেত্ৰত এই অংগবোৰ নতুনকৈ উৎপত্তি নহয় তাৰপিছত ইয়াত চোৱা ইয়াত কি লক্ষ্য কৰিছা যে শহাপহুৰ মূৰটো হঠাতে ডাঙৰ হৈ গ'ল ন হঠাতে ডাঙৰ হৈ গ'ল কেতিয়াবা দেখা পাইছা জানো জীৱ জন্তুৰ এটা অংশ হঠাতে বৃদ্ধি হৈ গৈছে দেখিছা নহয় ন আমি কেতিয়াও দেখা নাই তাৰপিছত এটা সময়ত ইয়াত কি দেখা পাইছো যে পেটটো ডাঙৰ হৈ গ'ল হয় জানো এনেকুৱা নহয় ন চ' কেতিয়াও নহয় কিন্তু প্ৰাণীৰ বিকাশবোৰ কি হয় চোৱা প্ৰাণীৰ বিকাশবোৰ এটা সময়ত হয় চোৱা একেবাৰে এটা সময়ত কি হৈছে গোটেইখিনি অংগৰ বিকাশ হৈছে হয়নে গোটেইখিনি অংগৰ বৃদ্ধি হৈছে তেনেকুৱা মানুহৰ ক্ষেত্ৰত কি আমাৰ কেতিয়াবা আমাৰ মূৰটো এটা সময়ত ডাঙৰ হৈ যায় জানো তোমালোকৰ লগৰবোৰক দেখা পাইছা জানো মূৰটো এটা সময়ত ডাঙৰ হৈ গৈছে এটা সময়ত শৰীৰখন ডাঙৰ হৈ গৈছে দেখিছা জানো নাই দেখা ন চ' আমাৰ ক্ষেত্ৰতো কি হয় এনেকুৱা ধৰণৰ পৰিঘটনা নহয় কি হয় মানুহৰ ক্ষেত্ৰতো কি হয় একেবাৰে এটা সময়তে কি হয় দেহৰ বিকাশ হয় না এইটো হ'ব সঠিক হয়নে কি হয় আমাৰ শৰীৰৰ বিকাশ কি হয় এটা সময়তে হয় বৃদ্ধি চ' প্ৰাণী দেহৰ বৃদ্ধিক আমি কি বুলি ক'ব পাৰোঁ সমতাযুক্ত বুলি ক'ব পাৰোঁ কি বুলি ক'ব পাৰোঁ সমতাযুক্ত কাৰণ কি হয় একেলগে এটা সময়তে হয় কিন্তু উদ্ভিদৰ দেহৰ কি হয় কিছুমান অংশৰ বৃদ্ধি সীমিত হয় চ' এটা সময়ত কি হয় উদ্ভিদৰ দেহৰ কিছুমান অংগৰ বৃদ্ধি সীমিত যেনেকুৱা আমি কি দেখা পাইছিলো উদ্ভিদৰ গা গছখন হয়নে এই গা গছখন বা কাণ্ডখন থাকি গৈছিলে কি কিন্তু কি হৈছিলে উদ্ভিদৰ পাতবোৰ সৰি পৰিছিলে আকৌ এই নতুন পাতৰ সৃষ্টি হৈছিলে ফুলৰ সৃষ্টি হৈছিলে ফলৰ সৃষ্টি হৈছিলে কিন্তু এই কাণ্ডৰ বিকাশ হোৱা নাছিলে হয় জানো চ' তেনেকুৱা কথা চ' কিছুমান অংগৰ বিকাশ কি হয় উদ্ভিদৰ ক্ষেত্ৰত সীমিত দেখা পাইছো আমি হয়নে চ' ইয়াত আমি তেনেকুৱা চাইছো কি কৰিছো প্ৰাণীবিলাকে দৌৰি ফুৰিছে হয়নে চ' প্ৰাণীবিলাকে যিহেতু এঠাইৰ পৰা আন ঠাইলৈ কি কৰে গতি কৰে খাদ্যৰ কাৰণে বাসস্থানৰ কাৰণে বেলেগ বেলেগ প্ৰয়োজনৰ কাৰণে সেইকাৰণে কি হয় উদ্ভিদৰ তুলনাত প্ৰাণীৰ কি হয় শক্তি বেছি প্ৰয়োজন হয় আৰু উদ্ভিদ যিহেতু এটা ঠাইতে ৰৈ থাকে সেইকাৰণে উদ্ভিদৰ কম শক্তিৰ ব্যৱহাৰ হয় উদ্ভিদৰ শক্তিৰ ব্যৱহাৰ কি হয় প্ৰাণীতকে কম হয় এতিয়া আমি কি দেখা পাইছো মানুহৰ হয়নে মানুহ শৰীৰত আমি কি দেখা পাইছো বেলেগ বেলেগ ধৰণৰ আমি কি দেখা পাইছো কলা দেখা পাইছো হয়নে এই গোটেইবোৰ কলাই কি কৰিছে মানৱ শৰীৰ গঠন কৰিছে তেনেকুৱা উদ্ভিদৰ ক্ষেত্ৰতো কি হয় বেলেগ বেলেগ কলা থাকে চোৱা উদ্ভিদৰ কলাবোৰ দেখাত কেনেকুৱা লক্ষ্য কৰিছা এতিয়া উদ্ভিদৰ দেহতো কি আছে বেলেগ বেলেগ বহুত ধৰণৰ কলা আছে চ' আজিৰ পাত্ৰত আমি উদ্ভিদ কলাৰ বিষয়ে আলোচনা কৰিম হ'ব চ' চোৱা এতিয়া তোমালোকে কি দেখা পাইছা উদ্ভিদ এটা দেখা পাইছা হয়নে এজোপা উদ্ভিদ আৰু এই উদ্ভিদৰ কি কি অংগ থাকে ক'ব পাৰিবানে আমি কি কি দেখা পাইছো শিপা হয়নে তাৰপিছত কাণ্ড তাৰপিছত পাত তাৰপিছত ফুল হয়নে বেলেগ বেলেগ অংগ দেখা পাইছো আৰু এই বেলেগ বেলেগ অংগই বেলেগ বেলেগ কাৰ্য কৰে হয়নে চ' উদ্ভিদৰ শিপা কি কৰে পানী শোষণ কৰে কাৰণ উদ্ভিদৰ শিপা ক'ত থাকে মাটিৰ তলত থাকে হয়নে মাটিৰ তলৰ পৰা কি কৰে উদ্ভিদৰ শিপাই পানী শোষণ কৰে আৰু এই পানী শোষণ কৰি কি কৰে পাতলৈ পঠিয়াই হয়নে আৰু পাতত কি হয় উদ্ভিদৰ ভেৰি গুড সালোক সংশ্লেষণত খাদ্য প্ৰস্তুত হয় হয়নে
সো এই আলোক সংশ্লেষণ কৰিবলৈ কি হয় পানীৰ প্ৰয়োজন হয়। সো এই পানীখিনি কি কৰে উদ্ভিদৰ শিপাই শোষণ কৰে মাটিৰ পৰা। তাৰপিছত কি দেখা পাইছো কাণ্ড। সো কাণ্ডত থকা কোষবোৰৰ কাম কি, কাণ্ডত থকা কলাবোৰৰ কাম কি, পানী পৰিবহণ কৰা। সব শিপাই যি পানী শোষণ কৰিছে সেই পানীখিনি কোনে পৰিবহণ কৰিব, ভেৰি গুড কাণ্ডই, হয়নে, কাণ্ডত থকা কলা। তাৰপিছত উদ্ভিদৰ ফুল, ফুলৰ কি কাম, আমি অকল ঘৰ সজাবলৈ, সভা সজাবলৈ ফুল ব্যৱহাৰ কৰোঁ, পূজাত ফুল ব্যৱহাৰ কৰোঁ, সেইটোৱে নেকি, না আৰু কিবা কাম আছে ফুলৰ উদ্ভিদৰ, আৰু বেলেগ কাম আছে, হয়নে। সো উদ্ভিদৰ ফুলৰ কি কাম, ফুলে কি কৰে উদ্ভিদৰ প্ৰজনন কৰে, বংশ বিস্তাৰ কৰাত সহায় কৰে। সো প্ৰজনন অংগ বুলি সুধিলে কি বুলি কোৱা ক'ব লাগিব, উদ্ভিদৰ প্ৰজনন অংগ হ'ল ফুল। আৰু পাতত কি হয় উদ্ভিদৰ খাদ্য প্ৰস্তুত হয়, হয়নে, খাদ্য তৈয়াৰ কৰোঁ উদ্ভিদে পাতে। সো বেলেগ বেলেগ কাৰ্যই কি কৰিছে, বেলেগ বেলেগ কোষে সমাধা কৰিছে উদ্ভিদৰ দেহত, হয়নে। শিপাৰ কোষে কি কৰিছে পানী শোষণ কৰিছে, কাণ্ডত কি কৰিছে পানী পৰিবহণ কৰিছে, তাৰপিছত ফুলে কি কৰিছে প্ৰজনন কৰাত সহায় কৰিছে, আৰু পাতত কি হৈছে উদ্ভিদৰ খাদ্য তৈয়াৰ হৈছে, হয়নে। সো আমি কি দেখা পালো উদ্ভিদৰ বেলেগ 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 অংগই কি কৰিছে বেলেগ বেলেগ কাৰ্য সমাধা কৰিছে। এতিয়া চোৱা কি দেখা পাইছো বীজ এটা, হয়নে। সো বীজ এটাৰ পৰা কি হয় আমি জানো যে বীজ এটা অংকুৰণ হয় উদ্ভিদৰ সৃষ্টি হয়, হয়নে। সো আমি প্ৰথমতে কি দেখা পালো শিপা হৈছে, তাৰ পিছত লাহেকে কি হৈছে পাত সৃষ্টি হৈছে, হয়নে। সো এনেকে উদ্ভিদৰ বিকাশ হয়। তাৰপিছত এতিয়া চোৱা ইয়াত কি দেখা পাইছো এইবোৰ জীৱ জন্তুৱে কি কৰে ঘাঁহ খায়, গৰু মহ তাৰপিছত জিৰাপ, হয়নে, এইবোৰ জীৱ জন্তুৱে কি খায় ঘাঁহ খায়, তৃণভোজী উদ্ভিদ, হয়নে। সো তৃণভোজী উদ্ভিদবোৰ যিহেতু কি হয় ঘাঁহ খায় বা তৃণ খায়, সো খোৱাৰ পিছত কি হয় এই তৃণবোৰ নাইকিয়া হৈ যায় জানো, এই তৃণবোৰ তেতিয়াতো হাবিত তৃণ নাথাকিলেই হয় যদি কি হয় এবাৰ খোৱাৰ পিছত এই তৃণবোৰ নাইকিয়া হৈ যায় হব, হয়নে। কিন্তু আমি তৃণবোৰ কি কৰোঁ হাবিত দেখা পাওঁ, হয়নে, কিয় হয় আকৌ এই তৃণবোৰ কেনেকে বৃদ্ধি হয় এইবোৰ কথা আমি আজি আলোচনা কৰিম, হব। সো চোৱা এতিয়া আমি কি দেখা পাইছো উদ্ভিদৰ পুনৰ বৃদ্ধি বা কি হয় উদ্ভিদৰ পুনৰ বৃদ্ধিত কোনে সহায় কৰিছে। সো আমি যে দেখা পাওঁ যে গৰু মহ এনেকুৱা ধৰণৰ জীৱে তৃণভোজী প্ৰাণীয়ে কি কৰিছে ঘাঁহ খাইছে, হয়নে। সো এই ঘাঁহ খোৱাৰ পিছত এই উদ্ভিদবোৰৰ আকৌ কি হয় আকৌ বৃদ্ধি হয়, যাক আমি কি বুলি কওঁ পুনৰ বৃদ্ধি বুলি কওঁ, কি বুলি কওঁ পুনৰ বৃদ্ধি। আৰু এই পুনৰ বৃদ্ধিত কি সহায় কৰে, কেনেকে সহায় কৰে, কেনেকুৱা কলাই সহায় কৰে এইবোৰ চাম, হয়নে। সো এতিয়া আমি কি কৰোঁ এটা কাৰ্যকলাপ কৰিছো, আৰু কাৰ্যকলাপটো কৰিবলৈ কি কৰিছো আমি দুটা পাত্ৰ লৈছো, দুটা গ্লাচ লৈছো, আৰু দুটা গ্লাচত কি দিছো পানী, ইমানলৈকে পানী দিছো, আৰু ওপৰত কি দিছো পিঁয়াজ, হয়নে, আৰু কি লিখিছো এ আৰু বি বুলি দুটা নামকৰণ কৰিছো। তাৰপিছত কি কৰিছো চোৱা কি দেখা পাইছো কিছুদিন পিছত উদ্ভিদৰ কি আছিলে ইয়াত শিপা আছিলে, হয়নে, এই শিপা চোৱা কি হৈছে বৃদ্ধি হৈছে, কাৰণ আমি ইয়াতে কি কৰিছিলো দাগ আঁচ টানি দিছিলো, হয়নে। আৰু আঁচ টানি দিয়াৰ পিছত আমি যেতিয়া কিছুদিন পিছত লক্ষ্য কৰিছো তেতিয়া কি দেখা পাইছো যে শিপাটো সেই আঁচৰ পৰা তললৈকে বৃদ্ধি হৈছে, হয়নে, তললৈকে বাঢ়ি গৈছে, তাৰ মানে বৃদ্ধি হৈছে, কিন্তু ওপৰত থকা পিঁয়াজৰ আমি কোনো পৰিৱৰ্তন লক্ষ্য কৰা নাই, কৈছো জানো কোনো পৰিৱৰ্তন হোৱা নাই, অকল শিপাৰ বৃদ্ধি হৈছে। তাৰপিছত কি কৰিলো আমি লাহেকে এটা পিঁয়াজৰ পৰা শিপাখিনি আঁতৰাই দিলো, আৰু এটা পিঁয়াজত শিপাখিনি থৈ দিলো, আকৌ কি কৰিলো এই শিপাৰ ইয়াতে আমি আঁচ টানি দিলো, হব। তাৰপিছত কি কৰিলো কিছুদিন পিছত আকৌ লক্ষ্য কৰিলো, লক্ষ্য কৰোঁতে আমি কি দেখা পালো যে আকৌ কি হৈছে এই শিপাৰ বৃদ্ধি হৈছে, হয়নে, কিন্তু যোনটোত শিপা নাছিলে সেইটোৰ কোনো বৃদ্ধি হোৱা নাই। চ' আমি কি কৰিছো শিপা লৈছো, শিপা লৈ আমি কি কৰিম কেনেকে বৃদ্ধি হয় এইটো চাবলৈ আমি কি কৰিম অণুবীক্ষণ যন্ত্ৰত এটা আমি শ্লাইড প্ৰস্তুত কৰিম আৰু তাতে চাম শিপা। চ' আমি কি কৰিছো শিপাৰে এটা শ্লাইড প্ৰস্তুত কৰিছো, আৰু যেতিয়া অণুবীক্ষণ যন্ত্ৰত চাইছো তেতিয়া আমি কি দেখা পাইছো চোৱা ইয়াত কি হৈ আছে, ইয়াত এইটো চিত্ৰত আমি কি দেখা পাইছো যে ইয়াত কোষৰ বিভাজন হবলৈ গৈ আছে, হয়নে,
কারণ চোৱা ইয়াত কি হৈছে, এই জেনেটিক মেটেৰিয়েল বা ক্ৰোমোজমবোৰ ক্ৰোমেটিনবোৰ কি হৈছে ভাগ হৈ গৈছে, হয়নে? আৰু এই ক্ৰোমেটিনবোৰ ভাগ হৈ তাৰপিছত কোষবোৰ ভাগ হৈ কি হ'ব, নতুন কোষৰ সৃষ্টি কৰিব, এটা কোষৰ পৰা দুটা কোষৰ সৃষ্টি কৰিব। চ' ইয়াত আমি দেখা পাইছোঁ যে কোষবোৰ কি হৈছে, কোষবোৰ বিভাজন হৈ আছে, হয়নে? এটা কোষৰ পৰা আৰু এটা কোষৰ সৃষ্টি হৈ আছে। চ' ইয়াক আমি কি বুলি কৈছো, ভাজক কলা বুলি কৈছো। কি বুলি কৈছো, কি নাম দিছো, কলাৰ ভাজক কলা। ভাজক শব্দটো কি হৈছে, গ্ৰীক শব্দ মেৰিষ্টছৰ পৰা আহিছে, যাৰ অৰ্থ বিভাজন। চ' ইয়াত আমি কি দেখা পাইছো, কোষ বিভাজন হৈছে, হয়নে? চ' ইয়াক আমি কি নাম দিছো, ভাজক কলা, মনত থাকিব। চ' আমি ভাজক কলা দেখা পালো উদ্ভিদৰ। আৰু এই ভাজক কলাৰ সাধাৰণ চৰিত্ৰবোৰ কি কি, আমি চাওঁ। ভাজক কলা সমূহৰ গঠন একেই আৰু কোষবেৰখন কি হয়, পাতল হয়, হ'ব? ভাজক কলাৰ গঠন একেই আৰু কোষবেৰখন কি হয়, পাতল হয়। তাৰপিছত কি দেখা পালো, বহুভুজী আকাৰৰ দেখা পালো, আয়তকাৰ আকাৰৰ দেখা পালো, আৰু কি দেখা পালো, ডিম্বাকৃতি। চ' ভাজক কলাৰ কোষবোৰ কি হয়, বহুভুজী, আয়তকাৰ, ডিম্বাকৃতিৰ, বেলেগ বেলেগ আকাৰৰ, হ'ব? চ' আমি দুটা চৰিত্ৰ দেখা পালো ভাজক কলাৰ। তাৰপিছত এতিয়া কোষবোৰ ভালদৰে লক্ষ্য কৰা, কি দেখা পাইছা, কোষবোৰৰ মাজত ইয়াত এটা কোষ, ইয়াত এটা কোষ, হয়নে? আৰু এই কোষবোৰৰ মাজত আমি কি দেখা পাইছো, এটাৰ লগত এটা লাগি আছে, আৰু মাজত কোনো, আমি খালী ঠাই দেখিছো জানো, খালী ঠাই দেখা নাই, হয়নে? চ' ভাজক কলাৰ কোষবোৰৰ মাজত কোনো কোষ মধ্যৱৰ্তী স্থান নাথাকে, এটাৰ গাত এটা লাগি থাকে, হয়নে? চ' এইটো সাধাৰণ চৰিত্ৰ। আৰু এটা আৰু কি দেখা পাইছো, চোৱা ইয়াত ভাজক কলাৰ কোষবোৰ কি হৈছে, লাহে লাহে কি হৈছে, কোষবোৰ ক্ৰোমেটিনবোৰ ভাগ হৈ গৈছে, ক্ৰোমোজমবোৰ, তাৰপিছত কি হৈছে চোৱা, দুভাগ হৈ গ'ল দুপিনে, তাৰপিছত কি হৈছে চোৱা, লাহে লাহে কোষ পৰখখিনি ভাগ হৈ গ'ল, আৰু এটা কোষৰ পৰা কি কৰিলে, দুটা কোষৰ সৃষ্টি কৰিলে, হয়নে? চ' ভাজক কলাৰ কোষবোৰ কি হয়, কোষবোৰত বেছি ঘনত্ব থকা কি থাকে, কোষ পৰখ থাকে, আৰু লগতে কি থাকে, কোষ কেন্দ্ৰটো ডাঙৰ, হ'ব? চ' এইবোৰ আমি লক্ষ্য কৰিলো। আৰু 5 নম্বৰ সাধাৰণ চৰিত্ৰটো কি, কোষবিলাকত ৰগধানী থাকিবও পাৰে আৰু নাথাকিবও পাৰে। চ' ভাজক কলাৰ কোষত ৰগধানী থাকিবও পাৰে বা নাথাকিবও পাৰে, আমি গম পালো। চ' ভাজক কলাৰ সাধাৰণ চৰিত্ৰবোৰৰ কথা আমি গম পালো, হয়নে? চ' এতিয়া চোৱা, এতিয়া এই উদ্ভিদ জোপাত ক'ত কেনেকুৱা ধৰণৰ কলা থাকে এতিয়া আমি চাম। চ' এতিয়া আমি কি দেখা পাইছো, লাহে লাহে উদ্ভিদৰ শিপাৰ বৃদ্ধি হৈ আছে, কাণ্ডৰ বৃদ্ধি হৈ আছে, হয়নে? চ' উদ্ভিদৰ শিপা, চ' উদ্ভিদৰ শিপা বৃদ্ধি হৈ থকা অঞ্চলত কি কলা থাকে ক'ব পাৰিবা? তাতে কি থাকে, উদ্ভিদৰ শিপাৰ বৃদ্ধি হৈ থকা অঞ্চলত কি কলা থাকে, তাৰপিছত ঠাৰিৰ বৃদ্ধি হৈ থকা অঞ্চলত কি কলা থাকে, আৰু পোখাৰ বৃদ্ধি হৈ থকা অঞ্চলত কি কলা থাকে, এতিয়া আমি চাম। চ' প্ৰথম আৰু কি দেখা পাইছো, ইয়াত ঘাঁহ জাতীয় উদ্ভিদ, হয়নে? ঘেঁহু দেখা পাইছো, হয়নে? চ' ঘেঁহু বা তৃণজাতীয় উদ্ভিদৰ কি হয় চোৱা, এই পাতৰ ঠাৰিবিলাকৰ মাজত কি হয়, বৃদ্ধি হয়। চ' এই পাতৰ ঠাৰিবিলাকৰ মাজত কেনেকুৱা বৃদ্ধি হয়, চ' শিপাৰ বৃদ্ধি হৈ থকা অঞ্চল আৰু পাতৰ ঠাৰিৰ গুৰিৰ বৃদ্ধি হৈ থকা অঞ্চল, হ'ব? চ' এইবোৰত কি কি কলা থাকে এতিয়া আমি লক্ষ্য কৰিম। চ' ইয়াত আমি প্ৰথমতে কি দেখা পাইছো, শিপাৰ বৃদ্ধি হৈ থকা অঞ্চল, ঠাৰিৰ বৃদ্ধি হৈ থকা অঞ্চল, পোখাৰ বৃদ্ধি হৈ থকা অঞ্চল আৰু পাতৰ ঠাৰিৰ গুৰিৰ বৃদ্ধি হৈ থকা অঞ্চল, হয়নে? চ' এইবোৰত কেনেকুৱা ধৰণৰ কলা থাকে এতিয়া আমি লক্ষ্য কৰিম। চ' এতিয়া চোৱা, তোমালোকে কি দেখা পাইছা, যে উদ্ভিদৰ শিপাৰ আগ অংশত, হয়নে, শিপাৰ বৃদ্ধি হৈ থকা অঞ্চলত কি থাকে, শিপা অগ্ৰস্ত ভাজক কলা, মনত ৰাখিবা, নাম কি থাকে, শিপা অগ্ৰস্ত ভাজক কলা। আমি ভাজক কলা আগতে পঢ়িছো, হয়নে? চ' শিপাৰ বৃদ্ধি হৈ থকা অঞ্চলত যি ভাজক কলা থাকে তাক কি বুলি কোৱা হয়, শিপা অগ্ৰস্ত ভাজক কলা, মনত ৰাখিবা। তাৰপিছত পোখাৰ বৃদ্ধি হৈ থকা অঞ্চলত কি থাকে, পোখা অগ্ৰস্ত ভাজক কলা, মনত থাকিব। শিপা বৃদ্ধি হৈ থকা অঞ্চলত কি থাকে, শিপা অগ্ৰস্ত ভাজক কলা, আৰু পোখা অঞ্চলত কি থাকে, পোখা অগ্ৰস্ত ভাজক কলা। চ' আমি এতিয়া কি দেখা পালো, পোখা অগ্ৰস্ত ভাজক কলাৰ কোষবোৰ কেনেকে বৃদ্ধি হৈছে চোৱা,
কুকবোৰ এটাৰ পিছত আৰু এটা এটাৰ পৰা দুটা এনেকে বৃদ্ধি পাইছে। সো ইয়াক কি বুলি কৈছো আমি, অগ্রস্থ ভাজক কলা। কিয়? কাৰণ এইটো আগ অংশত বৃদ্ধি হৈছে, কাৰণ আমি ইয়াক কি বুলি কৈছো, অগ্রস্থ ভাজক কলা। সো অগ্রস্থ ভাজক কলাৰ কুকবোৰ কত থাকে? পোখা আৰু শিপাৰ বৃদ্ধি হৈ থকা অঞ্চলত, যেনেকুৱা উদ্ভিদ যেনে বিলাহী, তাৰপিছত ঘেঁহু, তাৰপিছত বেলি ফুল, এই সকলো ধৰণৰ উদ্ভিদত আমি দেখা পাওঁ। আৰু ইহঁতৰ কাৰ্য কি? কাৰ্য হ'ল যে কাণ্ড আৰু শিপাৰ দৈৰ্ঘ্য বৃদ্ধিত কি কৰে, সিহঁতে সহায় কৰে, অগ্রস্থ ভাজক কলাই। তাৰপিছত এতিয়া আমি কি দেখা পাইছো, যিবোৰ কাঠ দিয়া উদ্ভিদ ন, যিবোৰ উদ্ভিদৰ পৰা আমি কাঠ পাওঁ, এই কাঠ দিয়া উদ্ভিদৰ গা গছত বা কাণ্ডত কেনেকুৱা ধৰণৰ কলা থাকে চোৱা। এতিয়া কি হৈছে, এই কলাবোৰ চোৱা, পাৰ্শ্বীয় ভাজক কলা হয়নে? তো পাৰ্শ্বীয় ভাজক কলা বৃদ্ধি চোৱা কি হৈছে, মাজত কোষবোৰৰ কি হৈছে, এটাৰ পৰা দুটা এনেকে বৃদ্ধি পাইছে, আৰু বৃদ্ধি পোৱাৰ কাৰণে চোৱা কি হৈছে, এই কাণ্ডৰো বৃদ্ধি পাইছে, কাণ্ডখিনি কি হৈছে, শকত হৈ গৈছে হয়নে? তো এই কাণ্ডখিনি শকত হোৱাত কি কৰিছে, নতুন পোকে সহায় কৰিছে। তো নতুন পোকৰ সৃষ্টি হোৱাৰ কাৰণে কি হৈছে, পাৰ্শ্বীয় ভাজক কলাই কি কৰিছে, খেৰ বৃদ্ধিত সহায় কৰিছে। চ' আমি কি বুলি ক'ব পাৰোঁ, উদ্ভিদৰ কাণ্ডত কি কলা থাকে, পাৰ্শ্বীয় ভাজক কলা, যিয়ে কি কৰে, উদ্ভিদৰ খেৰ বৃদ্ধিত সহায় কৰে। হ'ব, চ' আৰু এটা আমি পালো প্ৰকাৰ, কি পালো, পাৰ্শ্বীয় ভাজক কলা। আৰু পাৰ্শ্বীয় ভাজক কলাৰ কাৰ্য উদ্ভিদৰ কি কৰে, কাণ্ড আৰু শিপাৰ খেৰ বৃদ্ধিত সহায় কৰে। আৰু সিহঁতৰ কাৰ্য কি, কত পোৱা যায়, কাণ্ড আৰু শিপাত পোৱা যায়। সিহঁতৰ কাৰ্য কাণ্ড বা শিপাৰ ঘেৰ বৃদ্ধিত সহায় কৰে। চ' যিবোৰ গছে কি কৰে, আমাক কাঠ দিয়ে, এইবোৰ গছত আমি দেখা পাওঁ। তাৰপিছত এতিয়া আমি লোকে কি কি শিকিলো, অগ্রস্থ ভাজক কলা আৰু পাৰ্শ্বীয় ভাজক কলা হয়নে? চ' পাৰ্শ্বীয় ভাজক কলা কত থাকে, উদ্ভিদৰ কাণ্ড অংশত হয়নে, আৰু শিপা আৰু উদ্ভিদৰ পোখাৰ আগ অংশত কি থাকে, অগ্রস্থ ভাজক কলা। তাৰপিছত তৃণজাতীয় উদ্ভিদবোৰ যেতিয়া তৃণভোজী প্ৰাণীয়ে খাই দিয়ে, তেতিয়া কি হয়, এই উদ্ভিদবোৰ আকৌ পুনৰ বৃদ্ধি হয় হয়নে? চ' এই পুনৰ বৃদ্ধিত হোৱাত কেনেকুৱা ধৰণৰ কলাই সহায় কৰে, চ' এতিয়া আমি চাম যে কি হৈছে চোৱা। ইয়াত এই উদ্ভিদবোৰৰ পাতৰ ঠাৰিৰ গুৰিবোৰ কি হৈছে, আকৌ বৃদ্ধি হৈছে হয়নে? চ' এই বৃদ্ধিত কোন সহায় কৰিছে, নিবেশিত ভাজক কলা। চ' আৰু এটা কি প্ৰকাৰ পাৰোঁ, নিবেশিত ভাজক কলা, মনত থাকিব। চ' উদ্ভিদৰ নিবেশিত ভাজক কলাই কি কৰিছে, উদ্ভিদৰ নিবেশিত ভাজক কলা ক'ত পোৱা যায়, উদ্ভিদৰ পাতৰ ঠাৰিৰ গুৰিত পোৱা যায়। আৰু সিহঁতৰ কাৰ্য কি, সিহঁতৰ কাৰ্য হ'ল কি কাৰ্য, সিহঁতে উদ্ভিদৰ অগ্ৰ অংশ আঁতৰাই দিয়া হয় যদি, তেতিয়া আকৌ পুনৰ বৃদ্ধিত সিহঁতে সহায় কৰে। আৰু ক'ত ক'ত পোৱা যায়, মাকৈ, ঘেঁহু ইত্যাদি উদ্ভিদবোৰত আমি এইবোৰ দেখা পাওঁ। চ' উদ্ভিদৰ যেতিয়া আগ অংশ আঁতৰাই দিয়া হয় বা তৃণভোজী প্ৰাণীয়ে যেতিয়া আগ অংশবোৰ খাই দিয়ে, তেতিয়া কি কৰে, আকৌ উদ্ভিদৰ সেই অংগখিনিৰ পৰা আকৌ পুনৰ বৃদ্ধি হয়। চ' এই বৃদ্ধিত কোনে সহায় কৰিছে, নিবেশিত ভাজক কলা। চ' এইবোৰ আমি নিবেশিত ভাজক কলাৰ কাৰ্য দেখা পালোঁ হয়নে? চ' আজি আমি কি কি গম পালো, উদ্ভিদৰ দেহত কি কি কলা থাকে, ভাজক কলাৰ আমি তিনিটা ভাগ পালো, কি কি, অগ্রস্থ ভাজক কলা হয়নে, অগ্রস্থ ভাজক কলা কত থাকে, শিপাৰ আগ অংশ আৰু পোখাৰ আগ অংশত, আৰু পাৰ্শ্বীয় ভাজক কলা কত থাকে, উদ্ভিদৰ ঘেৰ বৃদ্ধিত সহায় কৰে, কাণ্ড হয়নে, কাণ্ডত থাকে, আৰু নিবেশিত ভাজক কলাই কি কৰে, উদ্ভিদৰ পাতৰ ঠাৰিৰ গুৰিত থাকি উদ্ভিদৰ পুনৰ বিকাশত সহায় কৰে। হ'ব, চ' আমি আজি তিনিটা পঢ়িলো, তিনিটা প্ৰকাৰ, তিনিটা ভাগ পঢ়িলো ভাজক কলা হয়নে? চ' ইয়াত কাৰ্যকলাপ এটা আছে, আৰু কাৰ্যকলাপটো হ'ল যে আমি কি লিখিছো, ইয়াত প্ৰকাৰ লিখিছো হয়নে, প্ৰকাৰ, অৱস্থান আৰু কাৰ্য। চ' ইয়াত আমি কি লিখিছো, অৱস্থান, অৱস্থানটো কি, কাণ্ড আৰু শিপাত আগ অংশ বৃদ্ধিত সহায় কৰে। চ' এইটো কথা গম পালে আমি প্ৰকাৰ আৰু কাৰ্য গম পাম হয়নে, প্ৰকাৰ আৰু কাৰ্য লিখিম, তোমালোকে লিখিবলৈ চেষ্টা কৰিবা। তাৰপিছত পাৰ্শ্বীয় ভাজক কলা লিখি দিছো, চ' অৱস্থান আৰু কাৰ্যটো তোমালোকে লিখিবলৈ চেষ্টা কৰিবা। আৰু তৃতীয়টোত আমি কি লিখি দিছো, কাৰ্য। চ' কাৰ্যটো গম পাই আমি কি কৰিব লাগিব, প্ৰকাৰ আৰু অৱস্থানটো বাছি উলিয়াব লাগিব। চ' কাৰ্যটো কি, যদি অগ্ৰ অংশ আঁতৰাই দিয়া হয়, তেতিয়া কাণ্ড আৰু পাতৰ গুৰিৰ
থকা কোষবিলাকৰ পুনৰ বৃদ্ধিত সহায় কৰে। সো কোন কলায় সহায় কৰে প্ৰকাৰৰ অৱস্থানটো তোমালোকে ঘৰত লিখিবলৈ চেষ্টা কৰিবা, হ'ব? সো আজি ভাজক কলাৰ আমি কি দেখা পালো, ভাগবোৰ দেখা পালো। আৰু এই ভাজক কলা কি কৰে উদ্ভিদৰ, কি কৰে ভাজক বিভাজনশীল কোষ, হয়নে? কাৰণ এইবোৰ কি কৰে উদ্ভিদৰ বিভাজন কৰাত সহায় কৰে আৰু এই উদ্ভিদৰ বৃদ্ধিত সহায় কৰে। যিহেতু এইবোৰ বিভাজনশীল কোষ, সেইকাৰণে এইবোৰে কি কৰে উদ্ভিদৰ বৃদ্ধিত সহায় কৰে ভাজক কলা। তাৰপিছত সিহঁতৰ আৰু এটা কাৰ্য হ'ল উদ্ভিদৰ দৈৰ্ঘ্য আৰু কলবেৰ বৃদ্ধিত সিহঁতে সহায় কৰে। আৰু 4 নম্বৰটো হ'ল আঘাতপ্ৰাপ্ত হ'লে সেই আঘাতপ্ৰাপ্ত হোৱা কোষবোৰক কি কৰে বৃদ্ধিত সহায় কৰে। চ' আজি আমি কি পালো, উদ্ভিদৰ ভাজক কলাৰ 3টা প্ৰকাৰ পালো। কি কি? অগ্রস্ত ভাজক কলা, পাৰ্শ্বীয় ভাজক কলা আৰু নিবেশিত ভাজক কলা। সো এইবোৰ ভাজক কলাৰ অৱস্থান আৰু কাৰ্যৰ বিষয়ে পঢ়িলো, হয়নে? সো আমি কি কৰিম পৰৱৰ্তী ক্লাছত উদ্ভিদৰ আৰু কিছুমান কলা আছে যিয়ে কি কৰে উদ্ভিদৰ পানী পৰিবহন কৰে, খাদ্য পৰিবহন কৰে, হয়নে? সেইবোৰ কোন কোন কলাই কৰে, কেনেদৰে কৰে, এইবোৰ আমি দ্বিতীয় ক্লাছত, পৰৱৰ্তী ক্লাছত আমি আলোচনা কৰিম। চ' আজিৰ পাঠটো মই ইমানতে সামৰণি মাৰিছো। ধন্যবাদ।